নমস্কাৰ বন্ধু বান্ধৱী সকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। অহা 30 এপ্ৰিল শনিবাৰে বছৰৰ প্ৰথম সূৰ্যগ্ৰহণ। এই সূৰ্যগ্ৰহণক বিশাল আৰু বিৰল হিচাপে বৰ্ণনা কৰা হৈছে। ইউৰোপৰ এটা ডাঙৰ অংশ, এছিয়াৰ বিভিন্ন দেশ, উত্তৰ পশ্চিম আফ্ৰিকাত এই সূৰ্যগ্ৰহণ দেখিবলৈ পোৱা যাব। যেতিয়া সূৰ্য আৰু পৃথিৱী এডাল সৰল ৰেখাত অৱস্থান কৰে তেতিয়াই এই ঘটনা দেখিবলৈ পোৱা যায়। এই সূৰ্যগ্ৰহণ আৰু চন্দ্ৰগ্ৰহণ হৈ বহু পুৰণা ঘটনা প্ৰচলিত হৈ আহিছে। জ্যোতিষশাস্ত্ৰৰ মতে 12 বছৰৰ পিছত 30 এপ্ৰিল শনিবাৰে এই ঘটনা দেখিবলৈ পোৱা যাব বা এই গ্ৰহণ দেখিবলৈ পোৱা যাব। ভাৰতীয় সময় অনুসৰি এই সূৰ্যগ্ৰহণ 30 এপ্ৰিলৰ মধ্যৰাতি 12:15ৰ পৰা আৰম্ভ হ'ব আৰু ৰাতিপুৱা 4:08লৈকে এই সূৰ্যগ্ৰহণ চলি থাকিব। এই গ্ৰহণৰ সময়ত কিছুমান নীতি নিয়ম মানি চলিব লাগিব, কাৰণ সূৰ্যগ্ৰহণৰ লগত মানৱ শৰীৰৰ এটা বিশেষ যোগাযোগ আছে। সেইকাৰণে সূৰ্যগ্ৰহণৰ সময়ত এই কাম কৰাটো একেবাৰে উচিত নহয়। নামানিলে মানুহৰ জীৱনলৈ দুখ কষ্ট নামি আহিব। বছৰৰ প্ৰথম সূৰ্যগ্ৰহণত কোন কাম কৰা উচিত আৰু কোন কাম কৰা উচিত নহয় সেই সম্পৰ্কে জানিবলৈ ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাই যাব। আৰু যদি ভিডিঅ'টো ভাল লাগে, লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। আহক প্ৰথমতেই জানি লওঁ বছৰৰ প্ৰথম সূৰ্যগ্ৰহণত কি কি কৰিব। সূৰ্যগ্ৰহণৰ আগত সুন্দৰভাৱে গা ধুই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব। পুৰণি বিশ্বাস অনুসৰি গ্ৰহণৰ সময়ত দান কৰিলে বহু পুণ্য লাভ হয়। সেইকাৰণে এই সময়ত আপোনালোকে দুখীয়া মানুহক নিজৰ সাধ্য অনুসৰি দান কৰিবলৈ চেষ্টা কৰিব। এইদিনা মা লক্ষ্মী আৰু ভগৱান বিষ্ণুক পূজা কৰা উচিত। জ্যোতিষশাস্ত্ৰৰ মতে সূৰ্যগ্ৰহণৰ সময়ত শৰীৰত তেল মালিচ কৰা উচিত নহয়, এনে কৰিলে টকাৰ সমস্যাই দেখা দিব পাৰে। ৰন্ধা বঢ়াৰ ক্ষেত্ৰতো বিশেষ সতৰ্কতা অৱলম্বন কৰিব লাগিব। গ্ৰহণৰ সময়ত ৰন্ধা বঢ়া বা খোৱা বোৱা কৰাটো একেবাৰে উচিত নহয়। খোৱা বস্তু থাকিলেও তাত তুলসী পাত দি আপোনালোকে ৰাখিব লাগিব। ইয়াৰ ফলত গ্ৰহণৰ ক্ষতিকাৰক প্ৰভাৱে খোৱা বোৱাৰ বস্তুৰ ওপৰত প্ৰভাৱ পেলাব নোৱাৰিব। হয়তো এই ভিডিঅ'টোৰ যোগেদি সুন্দৰভাৱে বুজি পালে। আৰু কিবা জানিবলৈ হ'লে মোক নিশ্চয় তলত কমেণ্ট কৰি জনাব। তেনেহ'লে আজিলৈ নমস্কাৰ।